যদি আপুনি ভেটেনারি ফিল্ড এসিস্ট্যান্ট কোর্সত অনলাইন আবেদন কৰিছে অৰ্থাৎ ফৰ্ম ফিল আপ কৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এতিয়া আপোনালোকৰ যিটো প্ৰচেছ নেক্সট যিটো ষ্টেপ সেইটো হ'ল পাৰ্চনেল এছেছমেণ্ট টেষ্ট অৰ্থাৎ PATত যাব লাগিব। তাতে মানে ইণ্টাৰভিউৰ নিচিনা অৰ্থাৎ অৰেল প্ৰশ্ন উত্তৰ সুধিব কেণ্ডিডেটক। সেই সময়ত আপোনাৰ কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব জনাই দিয়া হ'ব। ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট প্ৰত্যেক কেণ্ডিডেটৰ বাবে। আৰু এডমিশ্যন ফি কিমান টকা ল'ব, তাৰপিছত কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব, কলেজৰ নাম কি, সম্পূৰ্ণ এতিয়া মই ডিটেইল জনাম। চাওক, যেতিয়া আপোনালোকৰ পাৰ্চনেল এছেছমেণ্ট টেষ্ট হ'ব সেই সময়ত আপোনালোকৰ এনেক্সাৰ 1, 2, 3 লৈ যাব লাগিব। এনেক্সাৰ 2, 3 ইতিমধ্যে পাইছোঁ, আপোনালোকক দিয়া হ'ব কেনেকৈ ডাউনলোড কৰিব আৰু কোনবিলাক কেণ্ডিডেটৰ। আৰু এখন আছে যে এনেক্সাৰ সেইটো প্ৰত্যেক কেণ্ডিডেটৰ বাধ্যতামূলক, যেতিয়া এডমিট কাৰ্ড আহিব এডমিট কাৰ্ডৰ লগত মানে লৈ যাব লাগিব। এতিয়াও সময় নষ্ট নকৰোঁ, ইম্পৰ্টেণ্ট পইণ্টখিনি জনাম। প্ৰথম মই কলেজৰ নাম জনাম যে ক'ত এডমিশ্যন ল'ব পাৰিব। এডমিশ্যন ল'ব পাৰিব শিলচৰ গুণগড়ত। কলেজৰ নাম হ'ল স্কুল অফ ভেটেনাৰী ছায়েন্স এণ্ড এনিমেল হাজবেণ্ডাৰী। এই কলেজত মানে এডমিশ্যন ল'ব পাৰিব। এতিয়া এডমিশ্যন ফি কিমান? 2500। লাষ্ট ইয়াৰ ছেশ্যন মতে 2500 লৈছিল। এইবাৰ কিমান লয় এতিয়ালৈকে কোনো ধৰণৰ মানে নটিছত দিয়া নাই, কিন্তু লাষ্ট ইয়াৰ ছেশ্যনত ইমান লৈছিল। কম খৰচে হ'ব কাৰণ চৰকাৰী কোৰ্চ হয়। এডমিশ্যনৰ সময়ত আৰু কি লৈ গৈছিল? হোৱাইট বেকগ্ৰাউণ্ড মানে ফটোৰ বেকগ্ৰাউণ্ড বগা কৰি মানে ফটো লৈ গৈছিল। পাছপোৰ্ট চাইজ ফটো 2 কপি লৈ গৈছিল। মেডিকেল ফিটনেছ চাৰ্টিফিকেট লগত লৈ গৈছিল। এইটো মেডিকেল চাৰ্টিফিকেটটো ক'ৰ পৰা লৈছিল? চৰকাৰী যিবিলাক মেডিকেল বা হস্পিটেল আছিল তাৰ পৰা ওলাই লৈ গৈছিল। এতিয়া নেক্সট যিটো পইণ্ট সেইটো হ'ল এনেক্সাৰ ক'ত পাব, কেনেকৈ ডাউনলোড কৰিব এতিয়া জনাই দিয়া হ'ব। তাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, বহুত ইম্পৰ্টেণ্ট পইণ্ট জনাই দিব বিচাৰিছোঁ। চাওক, আপোনালোকৰ যিটো PAT হ'ব পাৰ্চনেল এছেছমেণ্ট টেষ্ট হ'ব সেইটো আপোনালোকৰ 20 মাৰ্কৰ হ'ব। মানে আপোনালোকক মাতিব 1:2 মানে এটা ছিটত 2জনকৈ মাতিব বা 3জনকৈ মাতিব। ছাপ'জ 2জন বা 3জন মাতিলে তেতিয়াহ'লে আপোনালোকক 5টাকৈ প্ৰশ্ন সুধিব। এজনক 5টাকৈ প্ৰশ্ন সুধিব। 4 নম্বৰ থাকিব। এটা প্ৰশ্ন উত্তৰ দিব পাৰিলে 4 নম্বৰ থাকিব। তাৰপিছত চাওক, আপোনালোকৰ ক'ৰ পৰা প্ৰশ্নবিলাক সুধিব জনাই দিছোঁ। আপোনালোকৰ প্ৰশ্নবিলাক সুধিব ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু হ'ল জেনেৰেল এৱাৰনেছ ষ্টেট আৰু নেশ্যনেল লেভেলৰ। সেই চিলেবাছ অনুসৰি অফিচিয়েল চিলেবাছ অনুসৰি eBook প্ৰস্তুত কৰা হৈছে। ইয়াতে আপোনালোকে বৰ্তমান 3000তকৈ অধিক প্ৰশ্ন উত্তৰ পাব। ইংৰাজী মিডিয়ামৰ আৰু ইংৰাজী আৰু আছামিজ অৰ্থাৎ অসমীয়া মাধ্যমৰ মানে কিতাপখন আছে। এই কিতাপখন কিনিব পাৰিব অনলি 99। পে'মেণ্ট কৰিলে হোৱাটছআপত PDF ফৰ্মেটত পাই যাব। ফুল চিলেবাছ কাভাৰ কৰি বনোৱা হৈছে। এতিয়া বাকী যিবিলাক ষ্টেপ আছে এতিয়া মই জনাম যে যিটো এনেক্সাৰ আহিছে সেইটো কেনেকৈ ডাউনলোড কৰিব আৰু কোনবিলাক কেণ্ডিডেটৰ। এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক পাব, লিংকত ক্লিক কৰিলে এই পেজত ৰিডাইৰেক্ট হ'ব। ভিডিঅ'টো সম্পূৰ্ণ চাওক, নহ'লে কিন্তু পিছত বুজি নাপাব। চাওক, বৰ্তমান আহিছে কোনটো এনেক্সাৰ 3 আৰু EWS কেণ্ডিডেটৰ আহিছে। তেতিয়াহ'লে এনেক্সাৰ 3টো পালোঁ, তাৰপিছত EWS এইটো এনেক্সাৰ 1 বুলি আছে। তেতিয়াহ'লে আমাৰ বাকী কি আছে? 2 ইয়াতে লিখা আছে, 1, 2, 3 বুলি আছিল। তেতিয়াহ'লে 2 চাওক এনেক্সাৰ 3 কোনবিলাক কেণ্ডিডেটৰ। ইয়াতে ক্লিক কৰিব, ডাউনলোড কৰিব। ইয়াতে ক্লিক কৰিছোঁ, এতিয়া অ'পেন হ'ব। ইয়াতে আছে, মই আপোনালোকক দেখাম। চাওক, এইটো হ'ল এনেক্সাৰ 1, এইটো হ'ল EWS কেণ্ডিডেটৰ। যিসকলে EWS কেটেগৰীত এপ্লাই কৰিছে সেইসকল কেণ্ডিডেটৰ এইটো ডাউনলোড কৰি চিল চাইন কৰিব লাগিব। এইটো চাৰ্কুল অফিচৰ পৰাই কৰি দিব চাগে, কাৰণ এইবিলাক মাটি চাব, এইবিলাক চেক টেক কৰি যদি অ'কে আছে তেতিয়াহ'লে EWSৰ এইখিনি চিল চাইন পাই যাব। এইটো কেতিয়া লাগিব? যেতিয়া APR হ'ব মানে পাৰ্চনেল এছেছমেণ্ট টেষ্টত যাব তেতিয়া লগত লৈ যাব লাগিব। যদি এপ্লাই কৰিছে EWS চিলেক্ট কৰিছে তেতিয়া কিন্তু এইখন লগত লৈ যাব লাগিব। EWS চাৰ্টিফিকেট এইবিলাক লগত লৈ যাব লাগিব আৰু এইবিলাক এইখনো লৈ যাব লাগিব। আৰু কি আছে? এনেক্সাৰ 3টো কাৰ? যিবিলাক কেণ্ডিডেটৰ মাক বা দেউতাক গাৰ্জেন মানে গ্ৰেড 4ত জব কৰি আছে, এনিমেল হাজবেণ্ডাৰী আৰু ভেটেনাৰী ডিপাৰ্টমেণ্টত বৰ্তমান কৰি আছে, সেইবিলাক কেণ্ডিডেটৰ এইখন মানে ফৰ্মটো ফিল আপ কৰি সেই অফিচৰ পৰা ভেটেনাৰী অফিচৰ পৰা মানে চিল চাইন কৰি ল'ব লাগিব। এইখিনি হৈ গ'ল। এতিয়া বাকী আৰু এখন আছে, এইটো কেতিয়া দিব? সেইটো ডিক্লেৰেশ্যনৰ নিচিনাই হ'ব। কেণ্ডিডেটৰ নাম চাম এড্ৰেছ আৰু এইবিলাক মই তথ্য প্ৰমাণ পত্ৰ যি আপলোড কৰিছোঁ শুদ্ধকৈ এপ্লাই কৰিছোঁ এইবিলাক মানে এনেধৰণৰ এখন পাব। এইটো কেতিয়া পাব? যেতিয়া এডমিট কাৰ্ড আহিব তেতিয়া পাই যাব।
তেতিয়া জনাম যদি হাল হলনি হয় তথাপিও জনাম এতিয়া মই বাকি যিবিলাক আপডেট আছে জনাম ইয়াতে চাওক ইয়াতে আৰু কি আছে যে কি প্ৰমাণপত্ৰ লৈ যাব লাগিব চাওক আপোনালোকৰ লৈ যাব লাগিব ভ্যালিড আইডি প্ৰুফ পান কাৰ্ড বা আধাৰ কাৰ্ড ড্ৰাইভিং লাইসেন্স এইবিলাক অৰিজিনাল লৈ যাব লাগিব প্লাস জেৰক্স কপি লগত লৈ যাব কল লেটাৰ যেতিয়া এডমিট কাৰ্ড আহিব জনাই দিয়া হ'ব তাৰ পিছত এজ প্ৰুফ হিচাপে মেট্ৰিক পাছৰ এডমিট কাৰ্ড বা পাছ সাৰ্টিফিকেট মানে যত ডেট অফ বাৰ্থ লিখা আছে মেট্ৰিকত প্ৰমাণপত্ৰত তাৰ পিছত হাই সেকেন্ডাৰী পাছৰ সাৰ্টিফিকেট মাৰ্কশিট লৈ যাব লাগিব কাষ্ট সাৰ্টিফিকেট লাগিব ওবিসি এমওবিসি এসটি এসটিভিৰ যদি এপ্লিকেবল হয় লৈ যাব লাগিব ইডব্লিউএস যদি এপ্লাই কৰিছে এস কৰিছে লৈ যাব লাগিব তাৰ পিছত চাওক এনেক্সাৰ 1 এটো লাগিব এনেক্সাৰ 1 2 3 অলৰেডি জনাই দিছো এনেক্সাৰ 2 কোনবিলাক ক্যান্ডিডেটৰ আৰু ইডব্লিউএস কোনবিলাক ক্যান্ডিডেটৰ জনাই দিছো হেইবন্তে ডাউনলোড কৰিলে হ'ল তাৰ পিছত টু ৰিসেন্ট পাসপোৰ্ট সাইজ ফটো লৈ যাব লাগিব এই ফটোটো উঠা হ'ব লাগিব জানুৱাৰী মাহৰ মানে জানুৱাৰী মাহৰ পিছতে 2025 চনৰ জানুৱাৰী মাহৰ পিছত এই ফটো উঠা হ'ব লাগিব তাৰ পিছত চাওক এইখিনি আপোনালোকে মানে ৰেডি কৰি ৰাখক তাৰ পিছত যি সকলে এই কিতাপখন ল'ব বিচাৰিছিল ল'ব পাৰিব হোৱাটছআপত যোগাযোগ কৰি পেমেন্ট কৰিলে লগলগ হোৱাটছআপত দিয়া হ'ব পিডিএফ ফৰমেটত ইতিমধ্যে বহুতেই কিনিছে আৰু নতুন নতুন আপডেট আহিলে মই আপোনালোকক জনাই থাকিম যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়াৰ